জীবন নদী ধৌ ধারাবাহিকখনৰ অন্তিম এপিছোডত আপোনালোকে দেখিবলৈ পাইছিলে যে ৰাহুল বৰ্তমান কামত মনোযোগ দি আছে আৰু তাৰ পিছতে আপোনালোকে দেখিবলৈ পাইছিলে যে অনুয়ে ডক্টৰ ত্ৰিদীপৰ ভাইটিৰ লগত বিয়া হোৱাৰ প্ৰস্তাৱটো নাকচ কৰিছে আৰু আজি নিশা হ'বলগীয়া এপিছোডৰ প্ৰমো বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমোত আমি দেখিবলৈ পাইছোঁ ডক্টৰ ত্ৰিদীপে অনুৰাগত কৈ আছিলে যে তোমাৰ আৰু ভাইটিৰ বিয়াখন হ'লে এমাহমান লিভ লৈ ল'লো হয় তাৰপিছতে অনুয়ে কৈছিলে চৰি ছাৰ মই আপোনাক সুখী কৰিব নোৱাৰিলোঁ তাৰপিছতে অনুয়ে ৰাহুলৰ কথা ভাবি আছিলে এনেধৰণে কি কামত সোমাল বাৰু ৰাহুলে নে কোম্পানীৰ জবটো হ'ল জব হৈছে যদি মোক কিয় কোৱা নাই তাৰপিছতে ৰাহুলৰ ককায়েকে কৈ আছিলে যে তোৰ কষ্ট হৈছে ন তাৰপিছতে ৰাহুলে কৈছে যে প্ৰতিটো কামতে কষ্ট আছে বুলি তই জানো দাদা কিন্তু মই অলপ বেছিকৈ কৰিম নিজৰ আইডেণ্টিটি বনাম সো বন্ধু বান্ধৱীসকল আজি নিশা 9 বজাত ৰং টিভিত আহিবলগীয়া জীৱন নদী ধৌ ধাৰাবাহিকখন খুবেই ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে সো আপোনালোকে চাবলৈ নাপাহৰিব নিশা 9 বজাত ৰং টিভিত সো বন্ধু বান্ধৱীসকল পৰৱৰ্তী আপডেট পাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি যাবলৈ নাপাহৰিব